tukunde de na tukunda tamo tukunde no tu sada tukunda tamo tukunde no tu sada tukunda. যিটো ৱেব ফিট নামৰ মেট্ৰেছ কোম্পানী আছে, আপোনালোকে এই কোম্পানীৰ মেট্ৰেছ এবাৰ ব্যৱহাৰ কৰি চাওক, খুবেই ভাল পাব। এবাৰ ব্যৱহাৰ কৰি চাওক, মই ব্যৱহাৰ কৰিছোঁ। আজি তামাম ফুটি লাগি আছে, কিহৰ কাৰণে জানেনে? একদম ফুটি, মানে বম ফুটি বম ফুটি বম ফুটি লাগি আছে। ফুটিটো কিহৰ কাৰণে লাগি আছে মই আপোনালোকক ক'ম, তাৰ কাৰণে যাব লাগিব। আপুনি তাতে ৰ পোলাৰ হোৱা গীতখন আপুনি গম পাব, হাউচ নম্বৰ 56। ঠিক আছে, মই তললৈকে নামি গৈছোঁ ৰ। অ'কে, আহিছে ফাইনেলি বস্তু এটা আহিছে, এতিয়া যাম। সেই গাড়ী আহিছে, গাড়ী লৈ আহিছে, আৰু গাড়ীতনো গাড়ীখনতো কি আনিছে তাকেই চাম। দাদা দুজনে লৈ আহিছে বস্তুটো। এতিয়া কথাটো হ'ল, সেই গাড়ী খুলি আছে, সেই দাদাহঁতে লৈ আহিছে। সেই দাদাই লৈ আহিলে। দাদা নমস্কাৰ। নমস্কাৰ। আপুনি থাকে ক'ত? মই চাওঁ। আৰু আপুনি আজৰা গুৱাহাটীতে ঘৰ নে? আপোনাৰ গুৱাহাটীতে? গুৱাহাটী। এই মোৰ কাৰণে কিবা এটা বস্তু লৈ আহিছে, গিফ্ট এটা, খুব ধুনীয়া। কি আনিছে গম পাব, মই এইটো ঘৰৰ ভিতৰত গৈ খুলিম মানে। মানে গাৰ্লফ্ৰেণ্ডে দিয়া নাই, এনেই কৈছোঁ আপোনালোকক। ৱেক ফিট নামৰ এটা কোম্পেনীয়ে মোলৈ এটা গিফ্ট পঠাইছে, আৰু ধুনীয়া ছোৱালী এজনীয়ে ফোন কৰিছিলে, মই সেইকাৰণে গাৰ্লফ্ৰেণ্ড বুলি ধৰি লৈছোঁ আৰু অলপ সময়ৰ কাৰণে। নে কি কয়, নোহোৱা মানুহটো? মানে মই জীৱনত ভবা নাছিলোঁ যে ইমান ডাঙৰ বস্তু মোৰ কাৰণে আহিব। কিয় আহিছে কি আহিছে চব কম, দাদাই লৈ যাব এতিয়া। এইটো এনেকুৱা এটা মানে পেকিঙত আহি গৈছে, এখন বন্ধ কৰি দিছোঁ কাৰণ এনেকুৱা এটা পেকিঙত আহি গৈছে। এতিয়া খুলিম, এতিয়া আপোনালোকে চাওক। কাপোৰ খোলাৰ পাল্লা ফুৰিলো, এইটো মানে কাপোৰটো খুলি দিলো। এতিয়া এখন বা এখন কটাৰীও দি দিছে, এখন চুৰি এখন দিছে, আৰু পঠাইছে। এইটো চাওক, আৰু ৱেক ফিট, ৱেক ফিটে পঠাইছে মোলৈ, আৰু খুব ধুনীয়াকৈ ইয়াত লিখা আছে কেনেকৈ খুলিব, সেয়া দেখুওৱা আছে। আৰু এয়া চাওক কেনেকৈ খুলিব, কেনেকৈ পাৰিব, গোটেইখিনি লিখা আছে খুব ধুনীয়াকৈ, ষ্টেপ বাই ষ্টেপ। ফাৰ্ষ্ট এইটো দেখুৱাইছোঁ, ষ্টেপ ওৱান, ষ্টেপ ওৱান, এইটো এনেকুৱা আছে, খুলিব লাগিব। ষ্টেপ টু এনেকৈ আছে, ষ্টেপ থ্ৰী এইটো এনেকৈ আছে, আৰু ষ্টেপ ফ'ৰ পাৰিব, আৰু তাৰপিছত ষ্টেপ ফ'ৰ ফাইভ ছিক্স ছেভেনত কি কৰোঁ সেয়া বিছনাত দেখুৱাম। না হয় এতিয়া সুন্দৰকৈ বিছনাত পাৰি দিছোঁ, আৰু খুব ধুনীয়াকৈ ফিটিং হৈছে। অৱশ্যে ফিটিং হ'লেই নহ'ব ন, তাততো শুব লাগিব। এতিয়া শুই শুই আপোনালোকক মই এইখনৰ বিষয়ে অলপ বুজাই দিম।
পেট ধুনিয়া আৰু খুই ভাল লাগিছে টম ধুনিয়া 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 আপোনাক দেখিছে কম পাইছে এখিনি মই কেটামান কথা কম যে হেয়া হৈছে যে আপোনাৰ ধৰক মেট্ৰিছত খুব মন যায় কিন্তু গাৰ বিষ আছে বহুতৰে গাৰ বিষৰ প্ৰবলেমটো থাকে বহুত মানুহৰ থাকে কিন্তু মেট্ৰিছতো খুব মন যায় গাৰো বিষ আছে কি কৰিব উপায়টো নাই কিন্তু মেট্ৰিছত খুব মন নহয় তেতিয়াহ'লে এই মেট্ৰিছখন আপোনালোকে ব্যৱহাৰ কৰিব পাৰে গাৰ বিষৰ কাৰণে অকণমানো প্ৰব্লেম নাই ইয়াত হ'লে অন্তত গাৰ বিষ নহয় আপোনালোকৰ যদি মেট্ৰিছত খুব মন আৰামছে এখন কিনক এখন ব্যৱহাৰ কৰক ঘৰলৈ লৈ আহক আৰু আৰামছে খুব পাৰিব গাৰ বিষ নহয় সেইকাৰণে এই মেট্ৰিছখনক অৰ্থোপেডিক ফৰ্ম মেট্ৰিছ বুলি কোৱা হয় আৰু আপোনালোকে সকলোৱেতো জানেই যে মেট্ৰিছ দুই প্ৰকাৰৰ থাকে এক প্ৰকাৰ হ'ল স্প্ৰিং মেট্ৰিছ আৰু দ্বিতীয়টো হৈছে মেমৰি ফৰ্ম মেট্ৰিছ আৰু আজি আপোনালোকক মই যিখন কৈ আছোঁ মানে মই যিখনত শুই আছোঁ সেইখন হৈছে মেমৰি ফৰ্ম মেট্ৰিছ আৰু এতিয়া মই আপোনালোকক জনাই আছোঁ যে স্প্ৰিং মেট্ৰিছতকৈ এইখন যিখন আছে মেমৰি ফৰ্ম মেট্ৰিছ এইখন ব্যৱহাৰ কৰিলে কিমানখিনি উপকাৰ হয় বা স্প্ৰিং মেট্ৰিছতকৈ এইখন কিমান বেছি ভাল সেই বিষয়ে মই আপোনালোকক ক'বলৈ গৈ আছোঁ এটা কথা যিসকল ভাড়াতীয়া হিচাপে থাকে বা ঘৰত কাম কৰা মানুহ নাথাকিলে এইখনৰ যদি ৱেইটটো বহুত বেছি হয় ওজনটো যদি বহুত বেছি হয় ডঙা মেলাৰ কাৰণে বহুত অসুবিধা নহয়নে এইখনত সেই সুবিধাটো আছে মানে স্প্ৰিং মেট্ৰিছতকৈ এই মেট্ৰিছখন বহুত গুণে ওজন কম আপুনি অকলেই দাঙি নিব পাৰে আৰম্ভণিতে দেখিছে মই অকলে দাঙি লৈ আহিছোঁ ইমান ওজন নাই মানে ধুনীয়াকৈ দাঙিব পাৰে আৰামছে দাঙি নিব পাৰে খুব ওজনটো বাকীবোৰ মেট্ৰিছতকৈ এইখনৰ ওজনটো খুবেই কম এতিয়া চাওক মই আজি আপোনালোকক কৈ আছোঁ যে মেমৰি ফৰ্ম মেট্ৰিছৰ কথা এই মেট্ৰিছখন হৈছে মেমৰি ফৰ্ম মেট্ৰিছ খুব ধুনীয়া মেট্ৰিছ আপোনালোকে যদি এখনত শুৱে আমাৰ সাধাৰণতে কি হয় কিছুমান মেট্ৰিছত শুলে যিখিনি আপোনালোকে শুৱে সেইখিনি এনেকৈ সোমাই যায় কিন্তু এইখনত মই এনেকৈ শুই আছোঁ কিন্তু সোমাই যোৱা নাই মানে গোটেই বডিৰ ৱেইটটো এই গোটেইখনে এডজাষ্ট কৰি লয় মানে কোনো এটা অঞ্চল যিখিনিত শুইছে কোন যিখিনিত বহিছে কোনো এটা অঞ্চল এনেকৈ সোমাই নাযায় মানে গোটেইখনে এডজাষ্ট কৰি লয় মানে এতিয়া মই এনেকৈ শুই আছোঁ এয়া আপোনালোকে দেখিছে যে ইয়াত সোমাই যোৱা নাই কিছুমান মেট্ৰিছ আছে গোটেইখন সোমাই যায় ভাল নালাগে কিন্তু এইখন সোমাই নাযায় এইখন সেইকাৰণে ভাল লাগে আৰু সেইকাৰণে কৈছোঁ যদি আপোনালোকৰ কাৰোবাৰ গাৰ বিষ আছে প্ৰায় মানুহৰে গাৰ বিষ থাকে মেট্ৰিছত শুবৰ মন আৰামদায়কটো গতিকে এইখন ব্যৱহাৰ কৰিব পাৰে এইখনত শুলে গাৰ বিষটো নহয় আগতেও কৈছোঁ এতিয়াও ক'লোঁ এতিয়া চাওক আৰু এটা মই আপোনালোকক কৈছোঁ এতিয়া গমেই পাইছে যে পৰিৱেশ পৰিস্থিতি বহুত বেয়া আপোনালোকে বহু মানুহে ঘৰৰ পৰা মানে ৱৰ্ক ফ্ৰম হোম ঘৰৰ পৰা কাম কৰি আছে ছিটিং জব যদি আপোনালোকে সাধাৰণতে বহুত মানুহৰ এনেকুৱা অভ্যাস আছে যে বিছনাত আইঅ' বহি লৈ মানে কাম কৰাৰ এটা অভ্যাস আছে মানে লেপটপটো ল'লে ইয়াত কফি ল'লে মানে লেপটপটো লৈ এনেকৈ কাম কৰাৰ অভ্যাস বহুতৰে আছে চাওক এইখনত যেতিয়া আপোনালোকে এনেকৈ বহি কাম কৰাৰ কাৰণে খুব কমফৰ্টেবল এতিয়া কিছুমান আছে যে এনেকৈ বহি দিলে আপোনালোকক মই বহি দিছোঁ চাওক এয়া বহি দিছোঁ সমান হৈ আছে মানে মানুহজন এনেকৈও যাবলগীয়া হোৱা নাই এনেকৈও হোৱা নাই এনেকুৱাও হোৱা নাই মানে ধুনীয়াকৈ মোৰ বডিটোৰ যিটো ওজন ধুনীয়াকৈ গোটেই মেট্ৰিছখনে কণ্ট্ৰল ৰাখিছে এডজাষ্ট হৈছে চ' এনেকৈ বহি আছোঁ ইয়াত লেপটপ লৈ এনেকৈ কাম কৰি থাকিব পাৰে একো অসুবিধা নাই সেইকাৰণে কৈছোঁ এইখন মেট্ৰিছ খুব ভাল এতিয়া মই আৰু এটা বস্তু আপোনালোকক দেখুৱাম এই যে মেট্ৰিছখন এই মেট্ৰিছ এইটো এটা কভাৰ ন কভাৰটোৰ ভিতৰত তিনিটা লেয়াৰ থাকিব তিনিটা লেয়াৰ আছে মানে এই মেট্ৰিছখনৰ এখন যিখন মেমৰি ফৰ্ম মেট্ৰিছ হয় এই মেট্ৰিছখনৰ তিনিটা লেয়াৰ আছে আৰু সেই তিনিটা লেয়াৰেনো কি কাম কৰে সেই বিষয়ে আমাক আপোনালোকক মই জনাম এতিয়া চাওক এতিয়া এইটো এনেকৈ খুলিব পাৰি মানে জিপ লক ছিষ্টেম এতিয়া এইটো হ'ল কভাৰ এইটো আপোনালোকে ধুব পাৰে খুব ধুনীয়াকৈ ধুব পাৰিব এয়া মই আপোনালোকক দেখুৱাইছোঁ আৰু খুব ছফ্ট এইটো খুব ছফ্ট হয় এইটো ধুনীয়াকৈ ধুব পাৰিব একদম ইজিকৈ ধুব পাৰিব আৰু ইয়াত মই আপোনালোকক কৈছোঁ যে ইয়াত চাওক ইয়াত তিনিটা লেয়াৰ আছে এইটো হৈছে এই হোৱাইট কালাৰ এইটো হৈছে মেমৰি ফৰ্ম লেয়াৰ ছেকেণ্ড যিটো ব্লু কালাৰ আছে সেইটো হৈছে ডিফাৰেঞ্চিয়েল প্ৰেছাৰ জ'ন লেয়াৰ আৰু থাৰ্ডটো হৈছে হাই ৰেচিলিয়েঞ্চ ফৰ্ম আপোনালোকক এই হোৱাইট কালাৰটোৱে আপোনাৰ বডিৰ প্ৰেছাৰ পইণ্টবিলাক ৰিমুভ কৰাত সুবিধা কৰে আৰু আপোনাৰ দেহৰ যি ছাইজ সেইটো হিচাপত মিলি যায় অৰ্থাৎ উঠা নমা নকৰে নেক্সট আহিলে এই ব্লু কালাৰটো এই ব্লু কালাৰটোৱে গৰম হাৱাটোৰ পৰা আপোনাক বচাব গৰম দিনত শুই ভাল লাগিব ধুনীয়া ঠাণ্ডা পৰি থাকিব থাৰ্ড আহিল পিংক কালাৰটো এইটো চাওক এইটো আপোনালোকক মই দেখুৱাম এই তিনি নম্বৰ হৈছে পিংক কালাৰ পিংক কালাৰটো হৈছে এইটোৱে আপোনাৰ বডিটোক ফৰ্ম ছাপৰ্ট দিয়ে
আৰু গোটেই মেটৰ ওজন ধৰি ৰাখে মানে এই মেট্ৰেছখন যদি আপোনালোকে কিনে সাপোজ আপোনালোকে কিনিলে কিনি ব্যৱহাৰ কৰি বেয়া পালে আপোনালোকে ভাল পোৱা নাই 100 দিন সময় থাকিব 100 দিনৰ ভিতৰত যদি আপোনালোকে এখন ব্যৱহাৰ কৰি বেয়া পাইছে তেতিয়াহলে ৰিটার্ন কৰি দিওক আৰু যদি আপোনালোকে 5000 কিনিছিলে যদি আপোনালোকে 10000 কিনিছিলে যদি 20000 কিনিছিলে 1 টকাও নাকাটে যদি 5000 কিনিছে 5000 টকা ৰিটার্ন দিব যদি 10000 কাটিছিলে 10000 টকা ৰিটার্ন দিব যদি 20000 50000 কিনিছিলে তেতিয়াহলে 20000 50000 ৰিটার্ন দি দিব 100 দিনৰ ভিতৰত মানে 100 দিনলৈকে আপোনালোকে কিনি আনি এখন ব্যৱহাৰ কৰি চাব পাৰে যদি বেয়া পায় আগে ঘূৰাই দিওক না যদি বেয়া পায় না বেয়া বস্তু না ৰাখো ঘূৰাই দিব পাৰে সেই অপচনটো কিন্তু অকল এই কোম্পানীহে দিয়ে মানে 100 দিন 100 দিনৰ পিছত 100 দিনলৈকে সময় থাকে আপোনালোকে দি দিব পাৰিব সেকেন্ড কথা হল এইখনৰ ওয়ারেন্টি দিছে 10 ইয়ার্স 10 বছৰ ওয়ারেন্টি 1 বছৰ 2 বছৰ 5 বছৰ নহয় 10 বছৰ ওয়ারেন্টি আছে গতিকে 10 বছৰ এটা বস্তু ভালে থকাৰ কাৰণে যেটো হিচাপত বনাব লাগিব গতিকে আপোনালোকে সব কোৱালিটি কিমান হাই কোৱালিটিৰ বস্তু এটা প্ৰডাক্ট এটা বনাই 10 বছৰ ওয়ারেন্টি গোটেই ইণ্ডিয়াৰ ভিতৰত কোনো ধৰণৰ ডেলিভাৰী চাৰ্জ তেওঁলোকে নলয় মানে হোম ডেলিভারি দিব কিন্তু তার কারণে এক্সট্রা চার্জ নলয় তেওঁলোকে মানে গোটেই ইন্ডিয়ার কথা কৈছো ইন্ডিয়া বাহিৰত হলে বেলেগ হব হয়তো কিন্তু ইন্ডিয়ার ভিতর তেওঁলোকে ডেলিভারি চার্জ নলয় আৰু চাওক আপোনালোকে যদি ইএমআইত লব বিচাৰে আৰামসে ইএমআইত লব পাৰে আৰু ইএমআই ললো এনেকুৱা কেতিয়াবা কথা হয় যে আমি ইএমআইত ললে এক্সট্রাকে ইন্টারেস্ট দিবলগীয়া হয় কিন্তু ইয়াত তেনেকুৱা ধৰণৰ কোনো এক্সট্রা ইন্টারেস্ট নলয় যিটো ইএমআই আহিব সেইটোৱে ইএমআই আহিব তাৰ লগত কোনো ধৰণৰ ইন্টারেস্ট ইনক্লুড নহয় আৰু যদি এইখনৰ বিষয়ে আৰু জানিবলগীয়া আছে ডেসক্রিপশনত গোটেইখিনি দিয়া আছে আপোনালোকে চাই ল'ব পাৰিব আৰু যদি আপোনালোকে বেলেগ ব্ৰেণ্ড মানে এই মেট্ৰেছৰ যদি বেলেগ ব্ৰেণ্ডৰ লগত আপোনালোকে যদি কম্পেয়াৰ কৰি চাই তেতিয়াহ'লে বেলেগ ব্ৰেণ্ডতকৈ ইয়াৰ দামটো খুব কম আৰু খুব ভাল মানে ইয়াৰ প্ৰডাক্টটো খুব ভাল কিন্তু দামো কম বাকীবিলাক ব্ৰেণ্ডতকৈ আৰু যদি আপোনালোকে জানিবলৈ মন আছে ইয়াৰ বিষয়ে তেতিয়াহ'লে ডেসক্রিপশ্যনত গোটেই দিয়া আছে ৱেবছাইটৰ লিংক দিয়া আছে বাকী তেওঁলোকৰ ছ'চিয়েল চাইট যিবিলাক আছে তাৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে আপোনালোকে চাই লওক ডেছক্ৰিপশ্যনত গৈ মুঠতে ৱেকফিট খুব ভাল এটা মেট্ৰেছ কোম্পানী আপোনালোকে ব্যৱহাৰ কৰি চাওক যদি বেয়া পায় 100 দিনৰ ভিতৰত ঘূৰাই দিব